हेलो एवरीवन मोर चेनेलत आपनालोकक नतुनता भिडिओ होते पुनर्बार स्वागतम जानालो आजि हो लक्ष्मी पूर्णिमा आरो शुभ लक्ष्मी पूर्णिमा आपनालोक सकलोके मोर फालपा लक्ष्मी पूर्णिमा बहुत बहुत शुभकामना जानालो आरो आजि लक्ष्मी पूर्णिमा जेहेतुके घरते अखनमान हराय आगबहाइसु आरो हराय कि आगबहाइसु आपनालोकक सम्पूर्ण भिडिओटो एकदम देखाय थाकिम आपनालोके हेखलोके चाइ थाकिबो और इफाले फल फल अहिनेक आनी इतने सब धुई पखाली एडिक कर रखी और मग तो मैं कबलि बुट तैयार रखी और जीतुक अलग अलग प्रसाद दीम सी मग तो तैयार और अपना गोटेख बस्तु देखा दीसूँ और थपनाखनों धुनक सफा कर उठिल और इतना जीतुक लक्षी पूर्णिमत मैं अक रंगोली बनाओ प्रति बसरे आगर भिडि चाले अपना गमे पा और इतना मैं धुनक रंगोली बनाब लैसूँ और इतना यह प्रथम रंगोली बनाब लैसूँ अपना आशा करूँ भिडिओ शेष लगे चाह और लक्षी पूर्णिमा ভিডিওটো কেনেকুৱা লাগে কমেন্ট কৰি জনাব শেষত আৰু বলক এতিয়া লক্ষী পূৰ্ণিমাৰ কাৰণে এয়া গোটেইখিনি যোগাৰ কৰি আছোঁ আৰু ৰংগোলীটো বনাই লৈ একে শেষত দেখাই আছোঁ আপোনালোকক আৰু মোৰ ৰংগোলী বনাই কমপ্লিট হৈ গ'ল আৰু এয়া মই ধুনীয়াকৈ লক্ষীমা ভৰিখতে ধুনীয়াকৈ ৰংগোলীটো কমপ্লিট কৰিলোঁ আৰু এতিয়া মই শৰাইখন পাতিবলৈ ওলাইছোঁ আৰু প্ৰথমে শৰাইখন সজাই লওঁ তাৰপিছত বাকীখিনি কৰি থাকিম আৰু শৰাইখন সজাবলৈ মই ধুনীয়াকৈ শৰাইখন লৈ তাতে প্ৰসাদখিনি মই দি দিছোঁ যিমানখিনি মই পূজাৰ কাৰণে আয়োজন কৰিছিলোঁ গোটেইখিনি মই শৰাইখনতে অলপ অলপ দিম আৰু দি ধুনীয়াকৈ থাপনাৰ আগত দি দিম আৰু আপোনালোকক দেখাই দিলোঁ আৰু শৰাইখন সজাবলৈ ইমান ভালকৈ নাজানো তথাপিও চেষ্টা কৰিছোঁ সজাবলৈ আৰু ইয়াতে যদি কিবা ভুল ভ্ৰান্তি হয় আপোনালোকে শুধৰাই দিব আৰু বলক শৰাইখন এতিয়া পাতি লৈ বাকীখিনি ভিডিঅ' দেখাই আছোঁ আপোনালোকে শেষলৈকে চাই থাকিব হেল্ল' এভৰিওৱান আৰু এয়া পূজা দি কৰি উঠিলোঁ আৰু চুলিটো অকণমান মেলি দিছোঁ মানে একদম বিৰাট ভিজা ভিজা হৈ আছে আৰু ৰাতিপুৱাই লক্ষী পূজা বুলি মানে কাম বন কৰি আছিলোঁ আৰু এতিয়া যিহেতুকে আজি সূৰ্যগ্ৰহণ চন্দ্ৰগ্ৰহণ লাগিব সেইকাৰণে মই দিনতে পূজা কৰি আজৰি হৈছোঁ আৰু পূজা ভাগটো অকণমান দেখাই দিম আৰু অকণমান সৰু হোৱাকৈ এইফালে মই এয়া ৰংগোলী অকণমান বনালোঁ আৰু প্ৰতি বছৰে বনাওঁ আৰু এবাৰ মানে মানে ৰাতি কৰিলে ভাল লাগে দিনতে কৰাৰ কাৰণে অকণমান মনটো বেয়া লাগি আছে ৰাতি মানে পৰা বেছিকৈ চাকি তাকি লগাব পৰা যায় আৰু এবাৰ মানে চন্দ্ৰগ্ৰহণ লাগিব যিহেতুকে সেইকাৰণে সোনকালে বনাই মানে পাতিলোঁ শৰাইখন আৰু সেইফালে মই থাপনাত শৰাই পাতিলোঁ বাবে একেবাৰে কৰি দেখাই দিম আৰু এইফালে এয়া সব যোগাৰ কৰি ৰাখিছোঁ আপোনালোকক ভিডিঅ'টো কৰি অকণমান দেখালোঁ আৰু সকলোকে মোৰ পৰিয়ালৰ ফালৰ পৰা লক্ষী পূজা বহুত বহুত শুভকামনা জনালোঁ আৰু লক্ষীয়ে যাতে সকলোৱে ধন ধানেৰে উপচাই পৰে সেয়াই কামনা কৰিলোঁ আৰু বলক তেনেহ'লে বেক কেমেৰা কৰি মই কিমানখিনি কি কৰিছোঁ গোটেইখিনি দেখাই আছোঁ আপোনালোকক আৰু ৰংগোলীটো দেখাই দিওঁ কেনেকুৱা লাগিছে জনাব দেই তেনেহ'লে বেক কেমেৰা কৰি দেখাই শৰাইতে ধুনীয়াকৈ শৰাই এখন পাতিলোঁ আৰু এইফালে এয়া ধানৰ ঢোক এনেকৈ দি দিছোঁ থাপনাতে আৰু এয়া লক্ষী মাক মই এনেকৈয়ে পূজা কৰিলোঁ আৰু এইফালে চাকিত তেল শেষি হ'বলৈ হৈছে মই এঘণ্টামান হৈ গ'ল বুলি কৈছোঁ আপোনালোকক আৰু এইখন মোৰ থাপনাখন ধুনীয়াকৈ মই পাতি ল'লোঁ আৰু এইফালে ইয়াৰ ৰংগোলীটো মই আপোনালোকক অকণমান দেখাই দিছোঁ মানে হেৰি কৰি আৰু এয়া লক্ষী ভৰিখন এনেকৈ চিম্পুলকৈ বনাই দিলোঁ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব মই যিহেতুকে ইয়াত আখৈ দিব লাগে আৰু এইখিনি মই ধুনীয়াকৈ চব ইয়াত বাছি কৰি ৰাখিছোঁ সেইফালে ধান আছিলে যে আৰু এইফালে চিৰা ধুই ৰাখিছোঁ আৰু এইফালে ইয়াৰ প্ৰসাদ চখাদবোৰ ধুই ৰাখিছোঁ ধুনীয়াকৈ এইখিনি এতিয়া মই প্ৰসাদখিনি বিলাম আৰু আৰু গেছৰ ওচৰতো মই চাকি এগছ দিছিলোঁ এগছ নমাবলৈ হৈছে আৰু ইয়াৰ গেছৰ ওচৰতো মই চাকি এগছ দিছিলোঁ তেনেকৈ আৰু এইফালে মোৰ পায়সখিনি হৈ গৈছে এয়া
আৰু গোটেই পূজা তাপ কমপ্লিট কৰি হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ শৰাইখনো মই থাপনৰ পৰা লৈ আহিলোঁ আৰু আহি এতিয়া ধুনীয়াকৈ প্ৰসাদখিনি বিলাব লৈছোঁ এয়া দেখিছেনে আৰু প্ৰসাদখিনি বিলাই কৰি লওঁ আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু প্ৰসাদখিনি বিলোৱাৰ আগতে আপোনালোকক মই এনেকৈ ভিডিঅ'টো কৰি পেলাই দেখাই দিওঁ বুলি ভাবিলোঁ আৰু প্ৰসাদতে আজি এনেকেই আছিলে আৰু সৰু সুৰাকৈ যিমানখিনি মোৰ শক্তি আছিলে সিমানখিনি আয়োজন কৰিলোঁ আৰু আপোনালোকক দেখাই দিলোঁ আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু শেষলৈকে চালে মোৰ চেনেলত যদি কোনোবা নতুন হয় বুলি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি পেলাই অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ পাই থাকে বাই বাই।